বন্ধুসকল ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আজি মই আপোনালোকৰ আগত লৈ আহিছো আৰু এটা নতুন ভিডিও, আৰু আপোনালোকে সকলোৱে আজি গম পাব যে মই আজি ক'ত যাম। আজি মই গৈ আছোঁ আমাৰ নৰ্থ লক্ষীমপুৰ ল কলেজত, যিহেতু আজি আমাৰ ফ্ৰেছাৰ্ছৰ লগতে আমাৰ বিদায় মিটিং চলি আছে। ছ' আজি আপোনালোকক সকলোকে মোৰ কলেজৰ লগতে বিদায় মিটিংটো আমাৰ চলি আছে, আপোনালোক সকলোকে গম সকলোৱে গম পাইছেই যে মই লাষ্ট ইয়াৰত পঢ়িছোঁ ল কলেজত, আৰু আমাৰ বিদায় মিটিং আজি সিহঁতে আয়োজন কৰিছে। আৰু লগতে আৰু নতুন যি আদৰণি আছিলে, আদৰিব যিবিলাক ষ্টুডেণ্টে নতুন এডমিশ্যন লৈছিলে, সিহঁতৰ আদৰণি সভা আজি, আৰু আপোনালোকক এই দুয়োটা সভাৰে আনন্দ উপভোগ কৰাবলৈ চেষ্টা কৰিম। আহক এতিয়া মই ৰেডি হওঁ যাবলৈ। আপোনালোকৰ এইয়া মই ৰেডি হৈ গ'লোঁ আৰু মোৰ স্কুটিত বহিলোঁ। এতিয়া আমি যাবলৈ আৰম্ভ কৰিম, আৰু আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাব আৰু ভিডিঅ'টো এনজয় কৰিব। বলক যাওঁ, আজি আমাৰ নৰ্থ লক্ষীমপুৰ ল কলেজ দেখুৱাম, আৰু লগতে আদৰণি সভাৰ লগতে আমাৰ বিদায় মিটিং দেখুৱাম। আহি পাই গ'লোঁ নৰ্থ লক্ষীমপুৰ ল কলেজত। এয়া চাওক আমাৰ নৰ্থ লক্ষীমপুৰ ল কলেজ, এইখন হ'ল আমাৰ নৰ্থ লক্ষীমপুৰ ল কলেজ। অ' মাই গড, এয়া চাওক মোৰ ফ্ৰেণ্ডছবিলাকে আহি আছে, এয়াও দেখা গৈছে, এয়া মোৰ ফ্ৰেণ্ডছবিলাক আহি আছে। এয়া নৰ্থ লক্ষীমপুৰ ল কলেজ বুলি গেটত লিখা আছে, আৰু মোৰ ফ্ৰেণ্ডছবিলাকে বাহিৰৰ পৰা ওলাই আছে, গৈ আছে, একদম পূৰা আহি আছে। প্ৰথমতে আপোনালোকক দেখুৱাই দিম আমাৰ ক্লাছৰুম কেইটা, তাৰপিছত মই আপোনালোকক দেখুৱাম আমাৰ প্ৰগ্ৰাম যিবিলাক কাৰ্যসূচী আৰম্ভ কৰিব ফ্ৰেছাৰ্ছত, সেইকেইটা দেখুৱাই দিম। প্ৰথমতে আমাৰ ক্লাছৰুম ছিক্স ছেমটো দেখুৱাই দিম, তাৰপিছত আমাৰ আপোনালোকক ফৰ্থ ছেম দেখুৱাম, তাৰপিছত ছেকেণ্ড ছেম দেখুৱাম। এয়া অ' মাই গড, আমাৰ কিউট গাৰ্লকেইটাই ইয়াত ষ্টাইল কৰি আছে। ছ' এতিয়া আপোনালোকক ফাৰ্ষ্ট ছেম আৰু ছেকেণ্ড ছেমৰ একেটাই ৰুম দেখুৱাই দিওঁ, আৰু তাৰপিছত থাৰ্ড ছেম আৰু ফৰ্থ ছেম একেটাই ৰুম দেখুৱাই দিলোঁ। এতিয়া আমি ষ্টেজত যাম। এয়া চাওক, আমি আহি পালোঁ ষ্টেজত। অ' মাই গড, কিমান ধুনীয়াকৈ সজাইছে, কিন্তু ষ্টুডেণ্ট এতিয়া কহা নাই, আহি আছে, মই পাত আগতীয়াকৈ গুচি গ'লোঁ। এয়া চাওক, ষ্টেজ ধুনীয়াকৈ বনাই দিছে, একদম পূৰা মজাকৈ বনাই দিছে, আৰু যমনপ্ৰথমে কিবা কিবি এডভাইচ দি আছিলে, চবকে কিবা কিবি কৈ আছিলে। ছ' সেইকাৰণে আপোনালোক দেখোন, এয়া মোৰ বেষ্ট ফ্ৰেণ্ড, আৰু এইজনী মোৰ বেষ্ট ফ্ৰেণ্ড, একদম পূৰা দুইজনীয়ে বেষ্ট ফ্ৰেণ্ড হয়। আৰু এয়া চাওক, প্ৰথমতে কাৰ্যসূচী আৰম্ভ কৰা হ'ল গছপুলি ৰুই, একদম পূৰা বহুত বঢ়িয়া লাগিছিলে, ভাল লাগিছিলে। এয়া চাওক, ডাইৰেক্টৰ ছাৰ নৰ্থ লক্ষীমপুৰ ল কলেজৰ ডাইৰেক্টৰ ছাৰে একদম পূৰা মজাকৈ গছপুলি ৰুই আছে, আৰু লগতে হেল্প কৰিছে ইউনিয়নভৰ্তি ছাত্ৰ ছাত্ৰীসকলে। আৰু এয়া চাওক, আমাৰ মজিদ ছাৰ আৰু গীতা মেমে একদম পূৰা কেক কাটিবলৈ সাজু হৈ আছে, ৰেডি হৈ আছে, আৰু ইউনিভাৰ্সিটি ছাত্ৰবিলাকে লগতে আমাৰ ছাত্ৰবিলাক মোৰ ফ্ৰেণ্ডছবিলাকে হেল্প কৰিছে। এয়া চাওক, কিমান ধুনীয়াকৈ কেকটো সজাই তুলি দিয়া হৈছে, মমবাতি একদম পূৰা জ্বলাই দিছে, একদম পূৰা ৰেডি কৰি আছে। এয়া গীতা মেমে হাতত চাকু লৈছে, আৰু এয়া কাটিব আৰু কেক আমি খাওঁ, মই বহুত ভাল লাগিছে কেকটা। এয়া চাওক, কাটি একদম চাওঁ আগতে কাক দিয়ে মেমে, কাক বহুত ভাল পায় মেমে চাওঁ। অ' মাই গড, জি এছকে দি দিলে দেখোন, অঁ মোক জি এছে আকৌ প্ৰিঞ্চিপাল ছাৰক দি দিলে। এয়া মাজিদ ছাৰে খাইছে, অ' মাই গড, মাজিদ ছাৰে কেক খাই দিলে আৰু চবতকৈ আগত, আমিও খাম বাৰু এতিয়া, আগতে চাই দিয়ক আপোনালোকে। এয়া চাওক, কেক লৈ আহিছে আমাৰ ওচৰত, আমি খাম এতিয়া, আগতে ময়ে খাই লওঁ। এইয়া মই খাই আছোঁ মোৰ ফ্ৰেণ্ডবিলাকৰ লগত, খকুৱাবিলাকেও খাই আছে একদম পূৰা। এয়া চাওক, এতিয়া সম্বৰ্ধনা আৰম্ভ কৰিব, সিহঁতে সম্বৰ্ধনা দি আছে, আৰু কেক কটাৰ পিছত সম্বৰ্ধনা দিয়া হ'ল ছাৰ বাইদেউসকলক। এয়া চাওক, ছাৰ বাইদেউসকলক সম্বৰ্ধনা, প্ৰিঞ্চিপাল ছাৰক সম্বৰ্ধনা দিয়ে, এতিয়া গীতা মেমে মোক সম্বৰ্ধনা দিয়া হৈছে। সম্বৰ্ধনাটো দিয়াৰ পিছতে আৰম্ভ হৈছে আমাৰ সাধন সাধন।
ব্ৰাছটো গোৱাৰ পিছতে দি দিলে আমাক চাহ খাবলৈ। এয়া আমি চাহ খাম, এতিয়া চাহ খাই আকৌ আমি চাম ভিডিঅ'। এইজন আমাৰ লগৰ হয়, নিজৰ ফালৰ পৰা কিছুমান সম্বৰ্ধনা দিছে ছাৰবাইদেউসকলক। অ' মাই গড, বেষ্ট ফ্ৰেচাৰ্ছত এয়া যাক আদৰণি সভাত সিহঁতক এয়া চাওক চাৰ্টিফিকেট দিয়া হৈছে। নতুনকৈ অহা ষ্টুডেণ্টবিলাকক এনেদৰে মতা হৈছে আৰু নিজৰ নিজৰ পৰিচয় দিবলৈ ইয়াত কোৱা হৈছে। এয়া চাওক কিমান ধুনীয়াকৈ আহি নিজৰ পাৰফৰ্মেঞ্চ কৰিছে। আহিছে আৰু নিজৰ নিজৰ টেলেণ্ট দেখুৱাইছে আৰু নিজৰ নিজৰ হবিৰ বিষয়ে কৈছে আৰু বহুত ধুনীয়াকৈ ডান্সো কৰিছে। চাই থাকক আপোনালোকে আগলৈ আৰু চাওক। অ' মাই গড, কিমান টেলেণ্ট! এইজন হ'ল নতুনকৈ অহা দুৰ্লভ গগৈ। ৰিলছ মাষ্টাৰ হয়, ধুনীয়া ধুনীয়াকৈ ৰিলছ বনায় আৰু ইয়াতো ৰিলছ বনাব লাগে। তাক ৰিকুৱেষ্ট কৰা হৈছে, ইয়াতক ধুনীয়াকৈ ৰিলছৰ এক্টিংটো দেখুৱাইছে কেনেকৈ ৰিলছ বনাব লাগে আৰু বহুত ভালকেই দেখুৱাইছে। ভালেই লাগিছে, বহুত আনন্দ ফূৰ্তি কৰিছে। বেলেগ মিউজিক দি দিয়া হৈছে আৰু বেলেগ বেলেগ মিউজিকত অৰ্ক কৰিবলৈ দিয়া হৈছে। বিভিন্ন ধৰণৰ কেট ডগ বিভিন্ন ধৰণৰ কৰিবলৈ দিয়া হৈছে। বহুত ধুনীয়াকৈ ডান্স কৰিব পাৰে, বিভিন্ন ষ্টেপত ডান্স কৰিব পাৰে, বিভিন্ন মিউজিকত বিভিন্ন গানত যিকোনো ষ্টেপেই আপুনি নিজে এই বহুত ধুনীয়াকৈ ডান্স কৰি দিব পাৰে। আৰু ইয়াক আমি চবেই টিকটকৰ বা ইনষ্টাগ্ৰামৰ একদম পুৰা কুইন বুলি মানো। ইয়াত চাওক আৰু কিমান ধুনীয়াকৈ ডান্স কৰিব। নতুনকৈ অহা ছাত্ৰ ছাত্ৰীবিলাকৰ ইণ্ট্ৰডাকশ্যন হোৱাৰ পিছতেই আমাক সম্বৰ্ধনা দিয়া হ'ল। আমাক ধুনীয়াকৈ কলম চলম দি পিনে একদম পূৰা সম্বৰ্ধনা দিছে। বহুত ভাল লাগিছিলে, সেই মুহূৰ্তখিনিত বহুত ভাল লাগিছিলে। আমি আশাও কৰিব পৰা নাছিলোঁ, ইমান সপোনতো ভবা নাছিলোঁ আমাক এনেকৈ সম্বৰ্ধনা দিব বুলি আৰু ইমান সন্মান দিব বুলি। বহুত ভাল লাগিছে। এয়া চাওক আমাক লাঞ্চ দি আছে, আমাক লাঞ্চ দিছিল দুপৰীয়া আহাৰ গ্ৰহণ কৰিবলৈ। আমাক আহাৰ দিছে খাবলৈ, চিকেন বিৰিয়ানী দিছিলে আমাক। বহুত ভাল লাগিছে খাই পিনে আৰু কি ক'ম। চাই থাকক ভিডিঅ'টো লাষ্টলৈ। এই আমাৰ খকুৱাজনী একদম পুৰা খাব আৰু লাঞ্চ হোৱাৰ পিছতেই আমাৰ বেষ্ট ফেচাৰ্ছ মিছ আৰু মিষ্টাৰ ফেচাৰ্ছ হিচাপে দুজনক ছিলেক্ট কৰিছে। এয়া হ'ল আলিশা গুপ্তা আৰু আপোনালোকে চাওক এয়া হ'ল মিষ্টাৰ ফেচাৰ্ছ পাইছে দুৰ্লভ গগৈ। আপোনালোকে আপুনি ভিডিঅ'কেইটা চাইছিলে যে ইহঁতৰে ভাল আছিলে আৰু ইহঁতেই পাইছে বেষ্ট ফেচাৰ্ছ হিচাপে। আৰু ইয়াত নতুনকৈ অহা ছাত্ৰ ছাত্ৰীসকলৰ ভিতৰত এই দুজনে পাইছে মিষ্টাৰ আৰু মিছ ফেচাৰ্ছৰ এৱাৰ্ড।
ছাত্ৰ-ছাত্ৰীসকলৰ সমাপ্তি ডান্স আৰু ইয়াৰ পিছতেই আৰম্ভ হৈছিল আমাৰ বিদায় ছাত্ৰ-ছাত্ৰীসকলৰ মাজত দুই এষাৰসকলে ৰাস্তাৰ বাইদেউসকলে ৰিকুৱেষ্ট কৰিছিলে এয়া চাওক কিমান ধুনীয়াকৈ আমাৰ লগৰবোৰেও কৈ আছিলে ময়ো কৈছিলোঁ আপোনালোকে চাব পাৰিব লাষ্টত বাট এয়া চাই লওক আপোনালোকে এটা হ'ল তোমালোকে ঘৰতেই হওক বা য'তেই হওক নিজাকৈ এটা লাইব্ৰেৰী প্ৰথমৰ পৰাই এয়া চাওক ময়ো কিছুমান কথা দাঙি ধৰিছিলো মোৰ লগৰবিলাকৰ আগত আৰু ছাৰ বাইদেউসকলৰ আগতো মই কিছুমান কথা দাঙি ধৰিছিলোঁ সেইকেইটা আপোনালোকক শুনাবলৈ সক্ষম হোৱা নাই গতিকে নুশুনালো বেয়া নাপাব চ' এতিয়া চাওক ভিডিঅ'টো লাষ্টলৈকে চাওক ভিডিঅ'টো ইয়াতে সমাপ্ত কৰি আছোঁ এতিয়া ঘৰলৈ গুচি যাম যিমানখিনি পাৰিছোঁ আপোনালোকক দেখুৱালোঁ যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু ইয়াতে কৈ থেংক ইউ ছ' মাছ।